নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰায় এমাহৰ পিছত আৰু এটা ভিডিঅ' লৈ আপোনালোক সকলোকে ৰেম্পিছ গাৰ্ডেনিং এণ্ড ফ্লগছলৈ স্বাগতম জনাইছোঁ এইখিনি হৈছে মই সিঁচা গুটিখিনিৰে অলপমান পুলি বহুতখিনি পুলি আগতে ৰোৱা হ'ল এতিয়া কক্স কমখিনিৰ নতুন ফুলো ওলাব হৈছে কলি পেলাইছে কিন্তু এইখিনি কেইদিনমান পিছত সিঁচা বাকী ভিডিঅ' কৰিব পৰা হোৱা নাই দেখুৱাব পৰা হোৱা নাই ফুলখিনি কাৰণ গৈছিলোঁ আগতে ঘৰৰ কামৰ কাৰণে মিস্ত্ৰী লাগি আছে সেইকাৰণে ভিডিঅ' বনাবই পৰা হোৱা নাই এটা দুটাকৈ পুলিবোৰ ঠাই নিজৰ পুলি ৰুবলগীয়া হ'লে আৰু ভিডিঅ' কৰি দোব মন নাযায় সেইকাৰণে আজি ভাবিলোঁ এইকেইটা শেষ পুলি এইকেইটা এবাৰ দেখুৱাই দিওঁ এইটো এটা নাস্তাৰ শ্যামৰ পুলি নাস্তাৰ শ্যামৰ ছয় সাতটামান মই গুটি সিঁচিছিলোঁ তাৰে চাৰিটা পুলি ওলালে তিনিটা আগতে ৰোৱা হ'ল এইটো এটা আছে আৰু এগৰাকীয়ে দেখুৱাবলৈ কৈছিল নাস্তাৰ শ্যামৰ পুলি আৰু তলৰ পাতকেইটা অৱশ্যে মই ছিঙি দিছোঁ আৰু ইয়াত দুটা পাত আছে সৰুকৈ এটা আছে আৰু মই গুটিৰ পৰা হোৱা পুলিখিনি কেনেকৈ মই বেলেগ এনেকৈ টাবলৈ ট্ৰাঞ্চফাৰ কৰোঁ সেইটোৱে এগৰাকীয়ে দেখুৱাব কৈছিল সেইকাৰণে একেটা দেখুৱাই লওঁ এয়া মই মাটি লৈছোঁ অলপমান বালি দি লৈছোঁ মাটিখিনিতে শুকান গোবৰ আছে আৰু ঘৰত কাম কৰি থাকোঁতে কাঠৰ কাম কৰি থাকো লওঁ চলিও অলপমান মই দি লৈছোঁ এতিয়া মই এটা এটাকৈ পুলিবোৰ তাত দি যাম এইখন আলুৰ বাকলি গুচোৱা এইখনেৰে মই পুলিকেইটা উলিয়াম এইখনে উলিয়াবলৈ ভাল হয় ধুনীয়াকৈ শিপাটো আৰু মাটিখিনিৰে সৈতে ওলাই আহে আপোনালোকে তেনেকৈ সুবিধা অনুযায়ী কিবা এটা লৈ ল'ব আৰু পুলিখিনি উঠোৱাৰ আগতে মাটিখিনিত অলপমান পানী দি ল'ব তেতিয়া মানে মাটিটো কোমল হৈ থাকে যে ধুনীয়াকৈ ওলাই আহে শিপাটো নিচিগাকৈ নহ'লে শুকান হৈ থাকিলে শিপাটো ছিগি যাব পাৰে আৰু এৰাই গুচি আহিলেও পুলিটো একো দিগদাৰ নহয় যদি শিপাটো মাটিৰ পৰা এৰাই আহে কিন্তু ছিগি থাকিলে সেইটো বচাবলৈ অকণমান দিগদাৰ হয় কাৰণ যিটো একেবাৰে সৰু সৰু পুলি সেইকাৰণে সাৱধানে একেবাৰে সহজ কামটো সকলোৱে পাৰে আৰু কৰে ঘৰতে নিজে কিন্তু অলপ সাৱধানে কৰিব লাগে শিপাটো যিহেতু একেবাৰে কোমল কোমল থাকে সেইকাৰণে চিগি আহিব পাৰে এটা এটাকৈ মই তেনেকৈ মাটিৰে সৈতে অলপ দৰৰ পৰা খুচি আনিম ইমান দৰলৈকে শিপাবোৰ নাথাকে ওপৰতে থাকে তথাপিতো অলপ তলৰ পৰা মাটিৰে সৈতে খুচি আনি এনেকৈ ৰুই দিম মই এতিয়া ফ্লক্সখিনি এটাতে ছয় সাতটামান পুলি দি দিছোঁ কাৰণ ফ্লক্সৰ ফুলবোৰ সৰু সৰু হয় আৰু গছজোপাও মিহি হয় আৰু জোপোহাকৈ থাকিলে ভাল লাগে দেখিবলৈ আপোনালোকে ইচ্ছা কৰিলে বেলেগ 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 এটা এটাকেও দিব পাৰে কিন্তু মই আগতেও একেলগেই দিছোঁ ফ্লক্সখিনি এইবাৰ একেলগেই দিছোঁ যিকেইটা হ'লেও সৰহ সৰহ পাতৰ মানে বেছি পাতৰ আছে চাৰিটা ছটা তেনেকুৱাবোৰ ৰুই দিম বাকীখিনি তেনেকৈয়ে আকৌ ডাঙৰ হোৱালৈকে থাকিব দিম আৰু সেইকেইদিন কৈছে যে ভিডিঅ' দিয়াটো অলপমান দেৰি হ' দেৰি হ'ব আৰু কাম কৰি আছোঁ ফুলনিত এইটো সেইটো কিন্তু ভিডিঅ' কৰিবলৈ মানে সময় নহয় থাপ মাৰি কিবা এটা কৰোঁ আকৌ পিছত কৰোঁ আৰু বাহিৰৰ জেগাখিনিও একেবাৰে মানে বিশৃংখল হৈ আছে সেইকাৰণে ভিডিঅ' কৰি দেখুৱাব পৰা হোৱা নাই আপোনালোকে পুলিবোৰ ৰৈ হোৱাৰ পিছতে এনেকৈ মাটিখিনি চপাই দিব গুৰিলে আৰু যিমানে পুলিটো ওখ হৈ আহে সিমানে মাটিখিনি চপাই চপাই গৈ থাকিলে ভাল হয় পুলিটো হেল্ডি হয় আৰু কেতিয়াবা এনেকৈ পুলিটো মাটিৰ পৰা এৰাইও আহিব পাৰে এটা উঠাওঁতে দুটা এৰাই আহিব পাৰে সিপাৰে তেতিয়াও একো নাই সেইটো নাবাচিব বুলি পেলাই দিব নালাগে সেইটোও ৰুই থ'ব পাৰে কিন্তু চেগি আহিলে নাবাচে আৰু এনেকৈ যেতিয়া উঘাল খাই আহে তেতিয়াহ'লে বাচি যাব এনেকৈ ৰুই দিব পাৰে এতিয়া এইখিনি আকৌ মই ডাঙৰ হোৱালৈ ৰাখি দিম পিছত আকৌ ছ ছটামান পাত ওলালে সেইখিনি আকৌ ৰুই দিম সেইটো হৈছে নাষ্টাৰ শ্যামৰ পুলি নেষ্টাৰ শ্যাম আগৰকেইবাৰ আমাৰ ঘৰত এনেকৈ ফুলিছিল ডিচেম্বৰ জানুৱাৰী মাহত যোৱা ডিচেম্বৰ জানুৱাৰী মাহত এনেকৈ ফুলিছিল আৰু নেষ্টাৰ শ্যামৰ পুলিটো অকণমান লতা নিচিনা হয় আৰু বহুত ধুনীয়াকৈ ফুলে আৰু জোপোৱাও হয় সেইকাৰণে এজ এটাত এজোপাকৈ দিছোঁ ওপৰলৈ বগাই অকণমান যে বহুত বেছিও নবগাই বগাই যায় মাটিত দিলেও মাটিতে অকণমান বগাই যায় আৰু বহুত ফুলে ধুনীয়া লাগে দেখিবলৈ কিছুমানে হয়তো নাস্তৰশ্যাম চেনি নাপাব পাৰে সেইকাৰণে মই ফটো ও ওপৰতে দি দিছোঁ এনেকৈ ৰুই দিলোঁ এতিয়া ৰোৱাৰ লগে লগে মই বাকী আৰু এই যিখিনি মাটি আছিল য'ত মই পচাই ৰাখিছিলোঁ গুটিখিনি সেই মাটিখিনিও কাষে কাষে দি দিম এই মাটিখিনিতে ক কপিত আছিল আৰু কেঁচুসাৰ আৰু বালি আছিল সেইকাৰণে এইখিনিও দি দিম তাতে আৰু সেইখিনিত আৰু গুটি নাই ওলাবলগীয়া গুটি তাত নাই সেইকাৰণে সেইখিনি মাটি ওপৰতে দিলোঁ আপোনালোকে এনেকৈ মাটিবোৰ পুলিটোৰ ওচৰত থোপাই থুপাই এনেকৈ থৈ দিব তেতিয়া পুলিটো হেল্ডি হয় আৰু পানী দিয়াৰ আগতো এনেকৈ কৰিব পাৰে বা পানী দিয়াৰ পিছতো কৰিব পাৰে তেনেকৈ দি দিলে ভাল হয় আৰু পানী দিওঁতে পুলিটোৰ গাতে পানীখিনি পৰাকৈ নিদিব কাষে কাষে মাটিখিনি তিতাকৈ দিব অন্ততঃ কেইদিনমান গাতে নিদিব কাৰণ শিপাটো এতিয়াও মাটিৰ লগত খাপ খাই যোৱা নাই সেইকাৰণে পুলিটোতে দি দিলে পুলিটো বেকাই হৈ যাব ছাইডে চাইডে এনেকৈ দি দিব পাৰে আৰু কেইদিনমান ছাঁহতে ৰাখিব ৰ'দলৈ উলিয়াই নিদিব ৰাতি অৱশ্যে নিয়াৰ পৰাই ষ্টাই ৰাতি উলিয়াই দিব পাৰে কিন্তু নহ'লে ছাঁহতে ৰাখিব যেনেকৈ গুটিখিনি সিজাৰ পিছত ছাঁত ৰাখিছিল তেনেকৈ কেইদিনমান ছাঁতে ৰাখিব লাগে অন্তত এসপ্তাহ তেনেকৈ ছাঁত ৰাখিব লাগে তেতিয়া পুলিটা ধুনীয়া হয় নতুন পাত যেতিয়া আকৌ ওলাই আহিব তেতিয়া বাহিৰলৈ উলিয়াই দিব পাৰিব মই আকৌ ভিডিঅ' দিয়াটো কণ্টিনিউ কৰিম কেইদিনমানৰ পাছত ভিডিঅ'বোৰ দিম আকৌ নতুন নতুন বহুত ফুলৰ কাৰণে জেগা কৰিছোঁ ঘৰটোৰ আশে পাশেও কৰিছোঁ বহুতখিনি জেগা উলিয়াইছোঁ সেইখিনিও দেখুৱাম কেনেকৈ কি কৰা হৈছে আৰু নতুন ফুলো এইকেইদিন অনা হৈছে দুই তিনিটা সেইখিনিও পিছত দেখুৱাম আপোনালোকে খালী চাই থাকিব ভিডিঅ'বোৰ আৰু ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যেতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি দিলে ভাল পাম আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰে সৈতে ধন্যবাদ